फ्रेंड्स मैं आपनालोकर মাজত আজি এটা নতুন ভিডিও লৈ আহিছো আজিৰ ভিডিওটো অকমান বেলেগ হ'ব আৰু আজিৰ ভিডিওটোত অকল মই নাই তাতে বহুতো ইউটিউবাৰ জড়িত হৈ আছে আজিৰ ভিডিওটো হৈছে পতি পত্নীৰ মৰমনা কাজিয়া আৰু যিসকলে মোক ভিডিওটো বনাই দিছে তেওঁলোকক বহুত বহুত ধন্যবাদ আৰু ভিডিওটো বনোৱাত মোক বহুতে সহায় কৰিছে আৰু তেওঁলোককো বহুত বহুত ধন্যবাদ বিশেষকৈ বিএলজি স্বপ্নম বা মেটছটা হেল্পফুল দা তেওঁলোকক বহুত বহুত ধন্যবাদ আৰু ভিডিওটো আপোনালোকে শেষলৈকে চাব আৰু ভিডিওটো যেহেতু প্ৰাইজ দিয়া হৈছে 5 সেকেন্ড দিয়া হ'ব আপোনালোকে ভোট কৰিব যেটো জৰি আপোনালোকৰ ভাল লাগে এটো জৰি আপোনালোকে ভোট কৰিব আৰু ভিডিওটো শেষলৈকে চাব আৰু যিসকলৰ এক্টিং ভাল হৈছে এক্সপেৰিয়েন্স ভাল হৈছে চাব আপোনালোকে শেষলৈকে চাই কিনে তেওঁলোকক ভোট কৰিব সকলোৰে বহুত ধুনীয়া হৈছে তথাপিতো আপোনালোকে চাব ভিডিওটো শেষলৈকে আৰু যদি ভিডিওটো চাই আপোনালোকৰ ভাল লাগে তেন্তে এটা লাইক কৰি দিব কমেন্ট কৰিব শেয়াৰ কৰিব সাবস্ক্ৰাইব কৰি দিব আৰু ওচৰত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব যাতে আহি থকা ভিডিওবিলাক মোৰ প্ৰথমে পায় আজি প্ৰিয়ংকা কলিতাৰ চেনেলটোত আপোনালোকে দেখা পাব মৰম হনাৰ কাজিয়া পতি পত্নী মৰম হনাৰ কাজিয়া নামৰ এটা ভিডিও ইয়াত সহযোগ বহুতো ইউটিউবাৰে কৰিছে গতিকে আপোনালোকে ভিডিওটো চাবলৈ পাব বিভিন্ন ধৰণে দিয়া হৈছে ভিডিওটো কাৰোবাৰ যদি কাজিয়া কাৰোবাৰ যদি মৰম আছে সকলো মানে ভিডিওটোত বেলেগ বেলেগকে দেখা পাব আপোনালোকে গতিকে ভিডিওটো আপোনালোকে সম্পূৰ্ণকৈ চাব আৰু চাই কেনেকুৱা লাগিলে কমেন্ট কৰি জনাব আৰু যেহেতু এই ভিডিওটোত এটা আপোনালোকৰ কাৰণে উপহাৰ ৰখা হৈছে আপোনালোকে চাব প্ৰতিজোৰা কোন জোৰা ভাল লাগিছে কাৰ এক্টিং কেনেকুৱা হৈছে এক্সপ্ৰেছন কেনেকুৱা হৈছে সকলোবিলাক চাই লৈ আপোনালোকে নিজে বাছনি কৰিব যেহেতু ভোট দিয়া হ'ব গতিকে আপোনালোকে ভোট প্ৰদান কৰিব আপোনালোকে এটা কমেন্ট কৰিব ধুনীয়া কেনেকুৱা লাগিলে চাই জনাব আৰু যেহেতু ভিডিওটো বহুত ভাল হৈছে বুলি ভাবোঁ মই গতিকে সেইখিনিকে ক'লোঁ আৰু ভিডিওটো আপোনালোকে সম্পূৰ্ণকৈ চাই শেষত আপোনালোকৰ অ' প্ৰিয়ংকা শুনিছানে চাওঁ এইফালে আহাচোন অলপ কাম বন নাই মানে মানুহজনী অকল মোবাইলটোতে সোমাই থাকেও বোলো শুনিছানে চাওঁ এইফালে আহাচোন কি হল তুমি ঘৰ থাকিলে মোক চৰি থাকাছে মানে মানুহজনো একটা বস্তু ভালকৈ চাব শান্তি হতে বুজিছে আমাৰ গৰাকী মোবাইলে এটো খাই পেলালে নাই কি কবা মোবাইলৰ পৰা খোৱা বুৱা হুৱা শান্তি নাই কোনোদিন মানুহটো কেনেকৈ আছে এটো খবৰে নলয় শুনিছানে মই যাবলৈ ওলাইছো শুনকচোন আজি মই মোৰে ধুনীয়া ডিজাইনৰ শাৰী এখন লৈ আহিবচোন একদম নাপাহৰিব দেই আৰু সদায় মোৰ যেন ইমান ভোক লাগে কিবা এটা খাবলৈ ৰহিব এইটো নাপাহৰিব কিন্তু কি কলা কি লাগে শাৰী আৰু খাবলৈ কিবা বস্তু কিন্তু যোৱা সপ্তাহতে দেখোন তুমি শাৰী লৈছিলা আকৌ কিমান লাগে হা আজি এইটো বোলে কাইলৈ সেইটো হা আৰু কি খাবলৈ কিবা বস্তু লাগে ইমান গাল যে বস্তুবিলাক আনি থৈছে কি পচাই থবলৈ নিজে বনাই খাব নোৱাৰা ৰেডিমেড বস্তু লাগে 5 টকীয়া চিপছ এটাকে আনি দিম ৰবা হ'ব ঠিক আছে আহিছো এতিয়া বজাৰ কৰিবলৈ যোৱা নাই মই অফিচলৈ গৈ আছো তুমি অলপ সাৱধানে গাড়ী চলাবা জানানে কাৰণ আজিকালি যিহে দিনকাল পৰিছে টিম্পি তুমি মোক যে কৈছা মই ভাল পাইছো মই যে ধ্যান ৰাখিছা তুমি আসল কথাটো কি জানা হে ইউটিউব দালত লাগি লাগি তোমাৰ চকু এটা বৰবাদ নকৰিবা তুমি মোক কেতিয়াবা হেল্প কৰি পাইছানে জীৱনটো খালি গাড়ী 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 কৰোতেই গ'ল তোমাৰ আৰু তুমি আমাৰ সংসাৰখনো গাড়ী নামতে শেষ কৰি দিলা আমাৰ হাজবেণ্ডবোৰক চাবা মানুহগৰাকী কিমান সহায় কৰে মৰম কৰে আৰু আমাৰ যোন একো এটা কৰি নিদিয়ে আনৰ পত্নীক চাবা নিজৰ মানুহজনক কিমান কামত সহায় কৰি দিয়ে মৰম কৰে আৰু আমাৰ গৰাকী নিজে নিজৰ কামত লাগি থাকোঁতেই যায় আনৰ হাজবেণ্ডবোৰে মানুহগৰাকী মাথা মালিচ কৰি দিয়ে কাপোৰ কানি ধুই দিয়ে ভাত খুৱাই দিয়ে আনৰ ৱাইফে নিজৰ মানুহজনক ডিউটি যাৱাৰ সময়ত কাপোৰ পিন্ধাই দিয়ে আৰু আমাৰ যাবৰ সময়ত মৰমৰ মাত এষাৰো দিয়ে উপাসনা তোমাক মাতি থাকিলে মান নিদিয়ে কিয় তোমালোকে কি মানে মোটা মানুহবোৰক মেচিন বুলি ভাবা নেকি হা নিজে অকল ইউটিউব দালত লাগি থাকা অনবৰত একদম কথা নকব চুপ থাক আপুনি আচলতে কি ভাবে হা মই কি ঘৰৰ কাম নকৰো নেকি আৰু যে মই ইউটিউব কৰো এই ইউটিউবৰ পইচা অকলে খাও নেকি একদম কথা নকব চুপ থাক মই থাকোঁতে কিয় তোমাৰ পৰৰ স্ত্ৰীৰ ওপৰত চকু দিবলগীয়া হৈছে
এনেকুৱা কি গুণ দেখিলা তুমি যিটো গুণ মোৰ গাত নাই হেৰো শুনা মই কোনো পৰস্ত্ৰীৰ লগত কথাও পতা নাই আৰু মই কোনো পৰস্ত্ৰীৰ লগত চকু দিয়া নাই বুজিছা এইবিলাক ফালতু কথা মোৰ আগত নকবা হ'ব মই সকলো কথা আপোনাৰ বুজিছো চকু আছে মোক চাবলৈ আৰু কাণ আছে মোক শুনিবলৈ কথা ক'ব আহিছে মোক ঐ মিনু কি কৰিছা তুমি শুনিছানে মাৰ ঘৰৰ পৰা পাহকৈ ব'লাচোন মিনু শুনিছানে তুমি অনবৰতে মাথা ঘৰত যাবলৈ কৈ থাকে কিয় যাব খুজিলে যাব কা নেকি আমিনুল বিয়া পাতি ভুলে গ'লো নেকি